ঢেকিয়া হাত তত নাই ডাক ভূত জলকীয়া ধনিয়ার পাত খাব বহিলেহে রাম মা সাপোর্টেড বাই ভোগালী জলপান কেবল বিহু বুলিয়ে নহয় সকলো সময়তে অসমীয়াৰ লগৰী ভোগালী জলপান আৰু মোৰ জুহালত মই ব্যৱহাৰ কৰোঁ প্ৰাইম মাষ্টাৰ্ড অইল আৰু এভৰিডে ছল্ট আপুনিও ব্যৱহাৰ কৰি চাবচোন মানে পাপুদাৰ লগত মোৰ কাৰণ মই এতিয়া যে ইয়াত বহিব পাৰিছোঁ অকল পাপুদাৰ কাৰণে ত' কি হয় আৰু সেইটো বুলিও নহয় পাপুদাক মই ইমান ৰেচপেক্ট কৰোঁ আৰু ভাল পাওঁ মানে পাপুদাই যেতিয়া কমিট কৰোঁ আহি যা বেছি ভাবি নাথাকোঁ আৰু লগালগ গুচি যাওঁ পিছৰটো পিছত চিন্তা কৰোঁ আৰু তাই জানে যে পাপুদাই মাতিছে যেতিয়া আৰু মাজত মই আৰু মই আকৌ ভাবি আছিলো যে মষ্ট প্ৰবেবলি জুবিন গাৰ্গো হব নেকি যে মই অলপ গম পাইছিলো যে অমিতে জুবিনৰ খুব ডাঙৰ জানে বেলেগে লৈ যায় গাড়ী চাৰিটো জুবিন গাৰ্গে মাতিলে বা পাপুদাই মাতিলে তুমি গলা এইফালেতো সুপ্ৰিয়াৰ মুখখন ফুলি এপাচি হ'ল এতিয়া তুমি নেক্সট ষ্টেপটো কি কৰিবা তাইক মনাবৰ কাৰণে মইতো প্ৰথম কথা মই গম পাম যেতিয়ালৈকে মই তাইক ফোন কৰি খবৰটো নিদিওঁ তেতিয়ালৈকে এইটো কি চিটুৱেশ্যন হ'ব সেইটো ময়ো জানো ঠিক আছে গতিকে মই এবাৰ আৰু এইটো কনফিডেঞ্চ আছে যে পাপুদাই মাতা বুলি কোৱাৰ পিছত যেতিয়া মই গৈ পাই কওঁ যে পাপুদাই মাতিলে কাৰণে আহিছোঁ যিমান যি জুই জ্বলি থাকক লগে লগে মানে তাইও সমানেই ফেন পুৰা একদম একদম আৰু জুবিনিয়া মাতা বুলি ক'লে আৰু আৰু তাতকৈ আৰু এটা কথা যদি কোনোবা দিনা কিবা হাৰ্ট এটেক আহি যাব ইমানে ডাঙৰ ফেন ঋতিক মানে কথা যদি কিবা কাৰণে ময়ো ফেন হয় ঋতিকৰ বাট মানে এনেকুৱা মৰি যাবলগীয়া নহয় ই মানে মৰি যাবলগীয়া মই মানে কেনেকুৱা ডাই হার্ড ফেনটো হয় বহুত এগ্ৰেছিভ ফেন মানে আপুনি মানে যদি বিচাৰিছে সেইকাৰণে অকণমান দেখিবলৈও হয় নেকি আৰু ঋতিক ৰোশন মোৰ লাগিছে কিন্তু এতিয়া চাৰিটাত ফাটি যাব মানে ফুলি ফুলি মানে এনেকুৱা সঁচাকে কিন্তু আমি তুমি হয় নোহোৱা নহয় মানে এনেকুৱা নহয় যে ঋতিক ৰোশনৰ মই এ টু জেড মানে মই চব ভাল পাওঁ কিন্তু মই এনেকুৱা নহয় যে ফলো কৰিছো মই ফলো কৰা নাই কিন্তু চব ভাল পাওঁ মই আমাৰ মানে কি হয় ইউটিউবত চালে বিভিন্ন ধৰণৰ বস্তু লাগে তাৰ মানে ঋতিক ৰোশন চব গুগল ঋতিক ৰোশন মানে ইমানে মানে ধুনীয়াকে সি মানে ঋতিক ৰোশনৰ পৰা ইমানেই মানে বিচাৰে মানে আৰু কেতিয়াবা মানে কি হয় তাক জ্বলাব বিচাৰিলে ঋতিকৰ কথা দুটা এটা বেয়াকে কৈ দিলে হৈ গ'লে মোক চুক ফুলাই মানে একদম মোক যে নামাতি কৈ দিওঁ নেকি মই কৈ দিওঁ নেকি উঠি পেলাই গুচিয়ে যাব নকওঁ মই এইটো ৰিস্ক নলওঁ এইটো নহয় মানে জুবিন গাৰ্গ আৰু ঋতিক ৰোশনৰ নামত মই বহুত এগ্ৰেছিভলি মানে মোৰ সেই ফিলিংছটো আহে তাৰমানে সেই সময়ত কোনো মই কোন আছে কি আছে কোনে কি কৈছে এনেকুৱা আছে মই এটা গানো মই সেই মানুহকেইজনৰ কৰা নাই জাষ্ট বিকজ সেইটো একচুৱেলি বেয়া শুনি বস্তুটো ঋতিক ৰোশনৰ কথা বেয়াকৈ কৈছিলোঁ মোৰ মই পিছত বহি আছোঁ তেওঁলোকে আগত বহি পেলাই ঋতিক ৰোশনৰ কথা বেয়া বেয়াকৈ কৈছে মই বোলো ঠিক আছে গাৰবাৰী মানে নামিছোঁ ঘৰলৈ গৈছোঁ নেক্সট ডে ফোন কৰিছোঁ মই নোৱাৰিম কৰিব এনেকুৱা কাম এটা মই এতিয়া একো ৰিস্ক নলওঁ দেই মই একো ৰিস্ক নলওঁ মানে ঠিক আছে এতিয়া আমি হৈ যাব আৰু এতিয়া অমিতৰ ওচৰলৈ আহোঁ নেক্সট প্ৰশ্নটো নহয় জানো আচ্ছা অমিত তুমি কোৱাচোন সুপ্ৰিয়াইতো ইতিমধ্যে বহুতো চিৰিয়েল কৰিলে আৰু আমাৰ জোনাক চেনেলৰ দুখন খুবেই জনপ্ৰিয় চিৰিয়েলতো তেওঁ অভিনয় কৰিছিলে ঠিক আছে এতিয়া সেই চিৰিয়েল দুখন চিৰিয়েলত অভিনয় কৰিছে এই দুখন চিৰিয়েলৰ নামকেইটা কোৱাচোন তুমি ফাগুন আৰু মনৰ নিজান বাপ ৰে টেন অন টেন একে উশাহে কৈ দিছে একদম মনৰ নিজানা জোনাকখনটো ৰিচেণ্ট হয় আৰু ফাগুনখন মই চাইছিলোঁ মানে তেতিয়া অৰ্ধাংগিনী কৰাৰ আগে আগে ফাগুন দিছিলে আৰু ফাগুন বহুত ভাল হৈছিলে কোৱালিটি ৱাইজো আৰু চিৰিয়েলখনটো ভালেই হৈছিলে মই ফাগুন যেতিয়ালৈকে অৰ্ধাংগিনী আমাৰ ষ্টাৰ্ট হোৱা নাছিল তেতিয়ালৈকে মই ফাগুন কণ্টিনিউলি চাইছিলোঁ তাৰপিছত কি হ'ল শ্বুটিঙৰ পৰা তাৰপিছত এতিয়া সুপ্ৰিয়া নথকা চিৰিয়েলবিলাক নোচোৱা হ'লা মানে নাই নাই নহয় ভালকৈ চিনি নাপাইছিলোঁ তেতিয়া তাইক ফাগুন নহয় সঁচাকৈ ফাগুন বহুত ভাল হৈছিল আচ্ছা ফাগুন চোৱাৰ পিছত তুমি প্ৰেমত পৰিলা মানে পিছত পিছে এতিয়া মোৰ নেক্সট প্ৰশ্নটোলৈ আহোঁ
Supriya, তুমি কোৱাচোন অমিতৰ আটাইতকৈ প্ৰিয় খাদ্য কি হয় আৰু কি ব্যঞ্জনটো কি হয় কি খাই ভাল পায় কবলে গলে মানে মানে দিগদাৰ ই খোৱা ক্ষেত্ৰত মানে এনেকুৱা চুজি বুলি কলো ভুল হ'ব আৰু মানে নাখাই বুলি কলো ভুল হ'ব খায় কি ভালেখিনি খায় কিন্তু মানে তাৰ তেনেকুৱা স্পেসিফিক মানে ৰেচিপি নাই যে হি এটো বস্তুৱে খাই ভাল পায় এটো ভাল মানে মোৰ ক্ষেত্ৰত এটো খুব ভাল তা কিবা এবিধ আইটেম যদি বনাই দিয়ে মানে ধুনিয়াকে ভাতি দেখায় কি কাৰণে ভেজিটেবলস নাখায় কিন্তু চিকেন আইটেম কিবা এটা বনাই দিলে হি খাই ভাল পায় আৰু ফেভৰিট আইটেম বুলি ক'লে কণী বিলাহী দি পেলাই খাই ভাল পায় আৰু বিলাহী দি তাক আপুনি যিয়ে বনাই নিদিয় সি মানে সব খাব মানে আচ্ছা সেইকাৰণে বিলাহীৰ নিচিনা ৰঙা চঙা ন এতিয়া মোৰ ভগৱানে চাগে মোক মই চাগে কিবা পুণ্য কৰিছিলোঁ ভগৱানে মানে তাইক দিলে যি বনাই সব ভালে হয় পাভজোৰা আমাৰ আচ্ছা অমিত কোৱাচোন তোমাৰ সুপ্ৰিয়াই কি খাই ভাল পায় তাই প্ৰেজেণ্টলি তাইৰ যিটো ফেভৰেট ডিছ মানে মই যিটো বনাম সেইটো আকৌ মই এতিয়া বস্তুটো কি হয় ঘূৰি পকি পৃথিৱীখন ঘূৰি নাই যেনেকে কণী বিলাহীয়ে তাইৰ ফেভৰেট হৈ গৈছে লাহে লাহে কণী বিলাহী বনাম বনাই মানে ইমান ভাল লাগিল মই খাই আগতে টেষ্টেই কৰা নাছিলো মানে কণী বিলাহীটো থাকে মোৰ এক্সপিৰিয়েন্স আছে বহুত মৰমো আছে বনাওঁতে বেছি ভাল হয় যে সেই সেই এক্সপিৰিয়েঞ্চ আৰু সেই মৰম অকণমান আমাকো দিয়া আমিও সোৱাদ ল'ম সাজু হোৱা তেতিয়াহ'লে চবটো মই সামগ্ৰী গোটাই থৈছোৱে ঠিক আছে কিন্তু তাৰ আগতে এটা বিৰতি লৈ লওঁ দৰ্শকসকল আমাৰ অমিত আৰু সুপ্ৰিয়া সাজু হয় তেওঁলোকে জুহালত ধুনীয়াকৈ বহি লওক আৰু আমি এইখিনিতে এটা চমু বিৰতি লৈ লওঁ কাৰণ বিৰতিৰ পাছতে তেওঁলোকে আমাক ক'ব তেওঁলোকৰ প্ৰেমৰ কথা আৰু লগতে তেওঁলোকে নিজৰ নিজৰ মন পচন্দৰ ব্যঞ্জনসমূহ আমাক বনাই দেখাব ঢেকিয়া হাত যতনাই ৰাখ ভূত জলকীয়া ধনিয়াৰ পাত খাব বহিলে হে ৰাম মা সাপোর্টেড বাই ভোগালী জলপান